Hello everyone, welcome back to my YouTube channel. মোৰ চেনেলত আপোনালোক আটাইকে আকৌ এবাৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছো বানানা হালৱা মিঠাই। কলৰ পৰা সহজতে আমি ঘৰতে আহকচোন বনাও টেষ্টি মিঠাই হালৱা। ইয়াৰ বাবে মই লৈছো 7টা পকা কল। এতিয়া মই কলকেটা বাকলি গুচাই এনেকৈ সৰু সৰু টুকুৰা কৰি মিক্সি জাৰ এটাত ভৰাই লৈ ব্লেন্ড কৰি লৈছো। এতিয়া এয়া মোৰ পাৰফেক্ট পেষ্ট ৰেডি হৈ গ'ল। মনত ৰাখিব এটা কথা, আপোনালোকে ইয়াত যাতে অলপো পানী ব্যৱহাৰ নকৰে। মই গেছত কেৰাহী পাতি গৰম হ'বলৈ দিছোঁ। কেৰাহী গৰম হোৱাত মই গেছটো মিডিয়াম টু ল' কৰি লৈছোঁ। এতিয়া মই ইয়াত 2 চামুচ ঘি দি দিছোঁ। আপোনালোকে ইয়াত তেলো ব্যৱহাৰ কৰিব পাৰে, কিন্তু ঘি দিলে মিঠাই ফ্লেভাৰটো ভাল হয়, সেইবাবে মই ইয়াত ঘি ব্যৱহাৰ কৰিছোঁ। ঘি গৰম হৈ অহাত মই ইয়াত কাজুখিনি দি দিছোঁ। কাজু মই 8-10টা মান সৰু সৰুকৈ কাটি লৈছিলোঁ। এইখিনি এতিয়া মই গল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰি ল'ম। এনেদৰে ফ্ৰাই কৰি ল'লে খাবলৈ খুবেই ভাল হয়। আপোনালোকে ইয়াত বেলেগ আৰু ড্ৰাই ফ্ৰুটছো ব্যৱহাৰ কৰিব পাৰে। কাজুখিনি ধুনীয়া কালাৰ আহি গ'ল। এতিয়া মই এইখিনি টুকি ৰাখি ল'ম। এতিয়া মই গেছটো একেবাৰে ল' কৰি কেৰাহীত কলৰ মিশ্ৰণখিনি ঢালি দিছোঁ। এতিয়া এইখিনি ঘনকৈ লৰাই ডাঠ হোৱালৈকে ভাজি থাকিব লাগিব। আৰু এতিয়া মাজে মাজে মই ঘি 1 চামুচ 2 চামুচ দি থাকিম। এতিয়া এয়া চাওক, মোৰ কলৰ মিশ্ৰণখিনি বহুত ডাঠ হৈ আহিছে। এতিয়া মই ইয়াত এবাটি মিহিকৈ কাটি লোৱা গুড় দি দিছোঁ। এইখিনি ভালদৰে মিলাই লৈ অলপ গুড়খিনি গলি যোৱালৈকে এতিয়া লৰাই থাকিম। এতিয়া মই ইয়াত আকৌ চেনি অলপো দি দিছোঁ। আপোনালোকে যিকোনো চেনি বা অকল গুড়ো ব্যৱহাৰ কৰিব পাৰে। মই দুইটাই ব্যৱহাৰ কৰিছোঁ। গুড়টো অলপ বেছিকৈ লৈছোঁ আৰু চেনিটো অকণমান কমকৈ ব্যৱহাৰ কৰিছোঁ। এতিয়া গুড় আৰু চেনিখিনি সম্পূৰ্ণ গলি যোৱালৈকে লৰাই ভাজি ল'ম। এতিয়া মই ইয়াত ফ্ৰাই কৰি লোৱা কাজুখিনি দি দিছোঁ। এইখিনি ভালদৰে লৰাম আৰু এইখিনি চাওকচোন বহুত ডাঠ হৈ আহিলে মোৰ। এতিয়া অলৰেডি মোৰ মিঠাই বনাবলৈ পূৰা ৰেডি হৈ গ'ল ধুনীয়াকৈ। এতিয়া আপোনালোকে ইচ্ছা কৰিলে ইয়াত যিকোনো ফুড কালাৰ ব্যৱহাৰ কৰিব পাৰে। মই বাৰু ইয়াত একো ফুড কালাৰ ব্যৱহাৰ নকৰোঁ, যিহেতু মই গুড় লৈছোঁ। গুড়টো এটা ধুনীয়া কালাৰ আনি দিব। যিহেতু মোৰ মিঠাই বনাবলৈ কলৰ মিশ্ৰণখিনি সম্পূৰ্ণ ৰেডি হৈ গ'ল, এতিয়া মই কাঁহীখনত অলপ ঘি সানি ল'লোঁ। এতিয়া এইখিনি মই গোটেইখিনি এই কাঁহীখনত উলিয়াই ল'ম। আৰু ইয়াত তলত ঘি সানি ল'লে ভাল হয়, কিয় পিছত যেতিয়া ঠাণ্ডা হ'ব মই যিকোনো এটা চেপত আপোনালোকে বৰফি আকাৰত হওক যি আকাৰত হওক কাটিবলৈ ভাল হয়। এইখিনি মই ধুনীয়াকৈ হৈ গ'ল মেলি দি। এতিয়া মই ওপৰত মই আলমণ্ড অলপ সৰুকৈ কাটি লৈ ছটিয়াই দিছোঁ। আলমণ্ডখিনি এতিয়া ইয়াত অকণমান লাগি ধৰিবলৈ এনেকৈ অলপ হেঁচি দিছোঁ। এতিয়া এইখিনি মই 6-7 ঘণ্টামান ঠাণ্ডা হ'বলৈ ৰাখি থ'ম। এয়া এতিয়া মোৰ বানানা হালৱা মিঠাই ৰেডি হৈ গ'ল। খাবলৈ খুবেই টেষ্টি হৈছিল আৰু আপোনালোকেও এবাৰ সকলোৱে ট্ৰাই কৰি চাব। একেবাৰে ইজি হয় আৰু একেবাৰে কম বস্তু লাগে মিঠাই বনাবলৈ। যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে তেন্তে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, বহুত বেছি শ্বেয়াৰ কৰি দিব। আৰু আপুনি যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়াহে মোৰ আহিবলগীয়া নতুন ভিডিঅ' নটিফিকেশ্যনবোৰ আপোনালোকে আগতীয়াকৈ পাই থাকিব। ভিডিঅ'টো আপোনালোকে শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ।